ডিবগৈত পদধ্বনি মহোৎসৱৰ আয়োজন। মহোৎসৱৰ দ্বিতীয় দিনাৰ সাংস্কৃতিক সন্ধ্যাত উপস্থিত থাকে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী দীপলীনা ডেকা। চাৰিৰ পৰা ছয় জানুৱাৰীলৈ তিনিদিনীয়া কাৰ্যসূচীৰে আয়োজন কৰা পদধ্বনি মহোৎসৱৰ দ্বিতীয় দিনা সাংস্কৃতিক সন্ধ্যাত উপস্থিত থাকে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী দীপলীনা ডেকা। উক্ত অনুষ্ঠানত হাজাৰ হাজাৰ দৰ্শকৰ উপস্থিতিত স্থানীয় শিল্পীসকলে পৰিৱেশন কৰা নৃত্য হুঁচৰি আদিৰ লগতে ডি জে কেঞ্জেলৰ সংগীত পৰিৱেশনে অনুষ্ঠান জীপাল কৰি তোলে। ভোগালী বিহুৰ মই সকলোলৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ, মৰম পঠিয়াইছোঁ। আৰু আজি ডিগবৈত আছোঁ, খুব ভাল লাগিছে। ডিগবৈখন বিৰাট ধুনীয়া এখন চহৰ আৰু আচলতে আগতে এবাৰমান আহিছোঁ, কিন্তু আজি ইমান সময় থাকিছোঁ, আজি দুপৰীয়া সময়তে আহি পাইছোঁ। বহুত সময় থাকিলোঁ আই অ' চি এলৰ গেষ্ট হাউচত থাকিলোঁ, বিৰাট ধুনীয়া ৰাস্তাবোৰ, শ্বিলং ৰোড বুলি কয় তালেই গৈছোঁ। গতিকে খুব ধুনীয়া এখন ঠাই আৰু আজি ইয়াত পাৰফৰ্ম কৰিও খুব ভাল লাগিলে। ক্ৰাউডটো বিৰাট ধুনীয়া আছিলে, খুব এনাৰ্জি, খুব পজিটিভ। আৰু পদধ্বনিৰ ফালৰ পৰা এয়া চতুৰ্থ বছৰ তেওঁলোকৰ এই ফেষ্টিভেলৰ, পদধ্বনি ফেষ্টিভেল। তেওঁলোকলৈ মোৰ ফালৰ পৰা বহুত মৰম আছে, কাৰণ পদধ্বনিৰ লগত খুব সৰু সৰু ল'ৰা জড়িত হৈ আছে। তেওঁলোকে বহুত ভাল কাম কৰি আছে। ইটছ এন জি অ' আৰু এন জি অ'ৰ তৰফৰ পৰা তেওঁলোকে বিভিন্ন সমাজৰ বাবে, অসমৰ বাবে কাম কৰি আছে। সেইবাবে আচলতে মোৰ ফালৰ পৰা বহুত বহুত তেওঁলোকলৈ শুভকামনা থাকিলে। দীপগৰ পৰা হাছান আখতাৰ ফৰিদৰ ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ, অসম।